ছোৱালী হৈ জন্ম হোৱাটো পাপ নেকি? চাৰিবেৰৰ মাজত কিয় সুৰক্ষিত নহয় ছোৱালী? আৰু কিমান দিনলৈ সহ্য কৰিব লাগিব ছোৱালীয়ে? কেতিয়াকৈ মুকলিমূৰীয়াকৈ চলিব পাৰিব এজনী ছোৱালী অথবা এগৰাকী নাৰীয়ে? কিয় পুৰুষৰ পাষাণ হাতোৰাত মৰহি যাবলগীয়া হয় এগৰাকী নাৰী? কিয় বৰ্তমান সময়তো ছোৱালীক কেৱল ভোগৰ আহিলা হিচাপে ব্যৱহাৰ কৰিব বিচাৰে পুৰুষে? হয়, ৰাজ্যত এতিয়া দৈনিক পোহৰলৈ আহিছে ধৰ্ষণৰ ঘটনা। আজিও মাজুলীত ধৰ্ষণ কাণ্ড। চৈধ্য বছৰীয়া কিশোৰীক ধৰ্ষণ লম্পট প্ৰতিবেশীৰ। ঘৰত কোনো নথকাৰ সুযোগ লৈ ধৰ্ষণকাৰী সুনীল পাটিৰে সংঘটিত কৰে এই নাৰকীয় ঘটনা। ইতিমধ্যে আৰক্ষীয়ে আটক কৰিছে অভিযুক্ত সুনীল পাটিৰক। অন্যহাতে অভিযুক্ত ধৰ্ষণকাৰী সুনীল পাটিৰৰ মন্তব্য শুনিলে আপোনাৰ চকু কপালত উঠিব। ধেমালি ধেমালিতে হৈ গল অপকৰ্ম। এই মুহূৰ্তত অভিযুক্ত কি শাস্তি দিয়ে সেয়া আইনলৈ এৰিলো। কিন্তু এই মুহূৰ্তত এতিয়া আহ্বান চৰকাৰলৈ, বেটী পঢ়াৰ বেটী বচাওৰ পৰিৱৰ্তে বেটা পঢ়াও বেটা বচাও আঁচনিহে অধিক প্ৰয়োজন বৰ্তমানৰ সময়ত। মাজুলীৰ পৰা সঞ্জীৱ শইকীয়াৰ ৰিপৰ্ট, নিউজ টাইম অসম।